হেল্ল' কণীহঁত, মই আইমা পালোহি দেই তোমালোকৰ সাধুঘৰ। আজি বহুত দিন তোমালোকক সাধু কোৱা নাই। আজি তোমালোকৰ এটা ধুনীয়া কবিতা লৈ আহিছোঁ। কাৰ কবিতা? মীৰা আইতাৰ কবিতা। এটা জিন্তু নামৰ দুষ্ট ল'ৰাৰ কথা। শুনিবা দেই। জিন্তু ভাইটিৰ বিলৈ। জিন্তু আমাৰ ভাইটিৰ নাম, কমান শ্ৰেণীত পঢ়ে। স্কুললৈ যাবৰ পৰত সদায় সৰহকৈ টিফিন লাগে। ঘৰত থাকিলেতো কথাই নাই, অনবৰতেই খাই ফুৰে। পেটটো হ'ল ফুটবল যেন, হাঁহিলেই ফেঁস কৰে। চুৰণি আমাৰ পাখৰি মেকুৰী মিউ মিউ কৈ ফুৰে। ভজা মাছ পিঠা যিহকে পায় লপ লপকৈ গিলে। এদিন মায়ে পিঠা ভাজিছিল, গোন্ধতে আমোল মোল। জিন্তু মণিৰ জিভাৰ পানীয়ে লগালে গণ্ডগোল। এনেতে আহিল মিনু মাহিতি, ভজা পিঠা তাতে ৰ'ল। জিন্তুৰ পেটে কাউট কাউটকৈ মাতিলে, সুবৰ্ণ সুযোগেই হ'ল। পিঠাৰ কৰাহী চোঁচৰাই নি বিচনাৰ তলত থলে। অলপ পিছতে খামহি বুলি বাহিৰলৈ খোজ দিলে। পিছে কি হ'ল? চেক বুজি আহিল চুৰণি মেকুৰী, চোঁচৰাই নিলে পিঠা। সোপাকে খাই খৰাহী লুটিয়াই লগালে মহা লেঠা। মা আহি পিঠা নেদেখি জিন্তুলৈ চোঁচা ল'লে। আপোন পেটা হোৱাৰ ফলো জিন্তুৱে ভালকৈ পালে। দেউতাই ক'লে নেমাৰিবা হেৰা, দোষ চাই দণ্ড হ'ল। বেচেৰাই পিঠা লুকুৱাই থলে, মেকুৰীৰ ভোজহে হ'ল। মিনু মাহীয়ে হাঁহি মাৰি ক'লে, শুনা সোণ মইনাহঁত, লুকাই খালে ঢুকাই যায়, মনত ৰাখিবাহঁত। বিলাই খোৱাতহে আনন্দ আছে, এই কথা মনত ৰাখি। ভাই ভনীৰ সতে মিলি জুলি খাবা, ঘৰখন সৰহ কৰি। কি বাতি খালে আতি যায়, লুকাই খালে ঢুকাই যায়। গতিকে আমি যি অকণমান বস্তু পাওঁ মনে মনে লুকুৱাই খোৱাতকৈ বিলাই মেলি অকণ অকণ খালেও তৃপ্তি হয়। কি হ'ল, জিন্তুৱে এক খৰাহী পিঠা লুকুৱাই থ'লে, কিন্তু কি হ'ল, চুৰণি মেকুৰীয়ে লপ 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 লপকৈ গোটেই খৰাহী শেষ কৰি দিলে। কবিতাটো কেনেকুৱা পালা মোক জনাবা দেই। ভালে থকা, চেনিটাইজ কৰিবা হাত, ডিষ্টেঞ্চ মেইনটেইন কৰিবা, আৰু বাহিৰলৈ ওলালে মাস্ক পিন্ধিবা। বাই বাই, বাই বাই।